ও বটা, নিয়ম কৰিবলৈ মালটো নেলাগিব জানো? ও প্ৰসাদ, মই কৰ পৰা আনিম? মই খৰচ দিম, তহঁতে আনিবি। ঠিক আছে, মই আনিম, আপুনি পইচা দিব। আরে বুঢ়া হৈছো কাৰণেহে ডেকা কালত গুৱাহাটীৰ মেডিকেল কলেজত মারপিটর কেসত কোনোবা পেচেন্ট ভর্তি হলে মানুহে গম পাই যায় এই বড়াই রাম পিটন দিছে বুলি। হ্যাঁ, পুলিশ আহি ঘর পোৱাহি নাই মানে? তই কোনোবা মার্ডার কৰি আহিছ নেকি? সেইকাৰণে পুলিশ এতিয়া ঘৰলৈ আহিব? তই মার্ডারার হৈ গলি? কিয় তই মার্ডারার হলি? তই মার্ডার কি হল? এনেকে বহি আছে যে কি হল? তুমি বহি থাকার কারণে বেয়া পাইছো যে? বহক, যেনেকেহে আছে যেন গোটেই দেশখনের চিন্তাবোৰ তেওঁৰ মূৰৰ ওপৰতহে পৰিছেহি আহি। তাকেইতো, তাকে ভাবিছো সেলিব্রেশন করো নে নাই। কিহৰ সেলিব্রেশন করে আপুনি? হা, কেইটামান গৈছে এই ৰিয়নে কি তালে গৈছে? না সোণ আনিব পাৰিছে, না ৰূপ আনিব পাৰিছে, সেলিব্রেশন করে। তুমি অবশ্যই কথাটো ভুল কোৱা নাই, তথাপিও কিবা এটা কৰিব লাগিব। জন্মদিনৰ কথাটো, 70 বছৰ যেনে তেনে পাৰ কৰিলে। হেৰি, কাৰ 70 বছৰ হ'ল? আপোনাৰ 70 বছৰ হ'ল? ইয়ে দেখিছা, মোৰ পৰা তাৰমানে বয়সটো ইমান দিনে লুকুৱাই ৰাখিছিল। আৰা, মোৰ 70 বছৰ হোৱা নাই হে। মোক দেখিলে কিবা 70 বছৰীয়া যেন লাগে নেকি? তেনেহ'লে কাৰ? দেউতাৰ? মাৰ, মাৰ 70 বছৰ হৈছে। হয়, শাহুমাৰ 70 বছৰ হ'ল? ভাগ্য ভাল আছিল মরিলে যে। মই তোমার শাহু, মোর মার কথা কোৱা নাই, মই ভারত মার কথা কৈছো। ভারত মায়ে স্বাধীনতা পোৱা আজি 70 বছর হল, বুঝিছা? আজি অফিসলৈ নাযাও, আমার এই ভাড়াঘরের প্রাঙ্গণতে পতাকা উত্তোলন করে স্বাধীনতা দিবস উদযাপন করি। অ, ভাল হব, বুঝছে নাই? আমি আগতে স্কুলত থাকুতে সকলের পৰা পয়সা তুলি তুলি বুটমাহ খাইছিল। এতিয়া আর বুটমাহ খাব নোৱাৰি, ঘোড়া নহয় নয়, বেলেগ বস্তু খাম দিয়া কিবা। হব হব, ঠিক আছে। আচ্ছা শুনা, এতিয়া তেতিয়া হলে প্রথমতে মই কেও বড়া বড়া হব, খবরদার বড়ানিক মাতিব নোৱাৰে, বাকি সকলোকে মাতক। হেৰা, নাপায়, স্বাধীনতা দিবসৰ দিনাখন এইবিলাক ধৰি থাকিব নাপায়। আমি সকলো এক, এক মানে কি আৰু, এক ভাৰতীয় হয় নহয়? নাপায়, ৰবা, মই বড়া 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 দেউ, অরে বড়া দেউ, বেশি হাঁহি দেখো নালে, কি কৈছো শুনক, অলপ পিছত মোৰ ভাড়াঘৰলৈ আহি যাব, আমি সকলোৱে মিলি 70তম ভাৰতৰ স্বাধীনতা দিবস উদযাপন কৰিম এখন পতাকাৰ তলত, বুঝলে? বাকিবিলাকক ফোন কৰি জনাই দিয়ক, অ'কে? ধেনুকে, ও হো কাইদেউ, ভালকে লগাইছে নে? রং কেটা উপরতল হওয়া নাইতো? নাইতো, একদম হওয়া নাই। কিয়? আমি সরুতে পড়ুতে পাইছিল নহয়, উপরে গেরুয়া মাজত শুকুলা তলত শ্যামল নাচে, শ্যামলে নাচিব এই পতাকা তলত। এই বড় ভাল কাম করেছা দেই, তাক খবর দিছানে? রবা রবা, মই খবরটো দি দিউ তাক। ওই উত্তেজিত নাগরিক, কি হয়েছে? এই মোনে কৈছে পতাকা তলত বোলে শ্যামলে নাচিব। এই মই দেখিছো নহয়, যোৱাবাৰ পূজাত বৰ সুন্দৰ নাচিছে, একদম মিথুন চক্ৰৱৰ্তীৰ নিচিনা। আচ্ছা, শ্যামলে মিথুন চক্ৰৱৰ্তীৰ নাচ নাচিব? ইয়াত নাচিব, পতাকাৰ তলত তলত নাচিব। ইমান মৰম লগা আইডিয়াটো কোনে দিলে? এ, আমাৰ মোনে দিলে। কেতিয়া কেতিয়া মই এইবিলাক কথা কৈছো? অকমান আগত মই কৈছো তলত শ্যামল নাচে, মানে শ্যামল মানে সেউজীয়া, কবলেহে পালো চিঞৰ বাখৰ ষ্টাৰ্ট। বাজাৰী যে নহয়, শ্যামল মানে সেউজীয়া, এহ ভুল হৈ গ'ল। এতিয়া পতাকাখন উৰাব লাগে। প্ৰাথমিক শিক্ষা শিক্ষা নাই নেকি? শিক্ষা দীক্ষা নাই নেকি আপোনাৰ? কৈছো নহয় আপোনাক, মই মানে কেতিয়াবা নহয় সাধাৰণ জ্ঞান লাগে মানে। এ কাকতি, আহি গ'লো। মোন ভাল লাগিছে দেই। কাকতি, আপুনি ফোন কৰাৰ লগে লগে মই ৰখাই নাই, ৰাতিপুৱাই আহি গ'লো, একো খোৱা বোৱাও কৰা নাই, ৰাতিলৈ খাম আৰু ভালকে, আফটাৰ অল স্বাধীনতা দিৱসটো। ৰাষ্ট্ৰীয় নেতাৰ কৰমণ্ডল কৰা হ'ল, আন্তৰিকতা জনোৱা হ'ল। আচ্ছা, একেবাৰে ৰাতিলৈ খোৱা বোৱা কৰি যাব, খোৱা আৰু বোৱা অৰি নাপায়, বুজিছে নাই? স্বাধীনতা দিৱসত এইবিলাক নাপায়। কিয় নাপায় হে কাকতি? জাতীয়তাবোধ ৰাষ্ট্ৰীয়তাবোধ তেতিয়াহে জাগ্ৰত হ'ব।
দাদা হোক, আজি আমার পরম সৌভাগ্য আমার আজির এই পতাকা উত্তোলন করিবলৈ আমার লগত আছে প্রবীণ মুক্তিযোদ্ধা সমাজকর্মী ঘনকান্ত ভট্টদেব। ধন্যবাদ। কিন্তু আপনি কোৱাৰ দৰে মই মুক্তিযোদ্ধা নহয়। ভাৰতৰ স্বাধীনতাৰ সময়ত মোৰ বয়স 8 বছৰ আছিল। 8 বছৰীয়া ল'ৰা এটা কেনেকৈ মুক্তিযোদ্ধা হ'ব? অবশ্যে মোৰ দেউতা মুক্তিযোদ্ধা আছিল, কিন্তু মোতকৈ 3-4 বছৰে সৰু কেইবাজনেও নিজকে মুক্তি সংগ্ৰামী বুলি চৰকাৰী পেঞ্চন হজম কৰি আছে। ৰাইজ, মই মুক্তি সংগ্ৰামী নহওঁ যদিও মই দেশখনক ভাল পাওঁ। দেশখনৰ অন্যায় হ'ব পৰা একো কামেই মই আজিলৈকে কৰা নাই। খেতি কৰোঁ, ল'ৰাক সৎভাৱে পঢ়াইছোঁ, 2 নম্বৰী একো কৰা নাই। মই নিজকে এজন ভাৰতীয় বুলি গৌৰৱবোধ কৰোঁ। বাহ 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 বাহ, আপুনিহে প্ৰকৃত স্বাধীনতা সংগ্ৰামী। আপুনি 2 নম্বৰী কৰি স্বাধীনতাৰ ধন খোৱা নাই, স্পষ্টভাৱে সকলো কথা প্ৰকাশ কৰাৰ আপোনাৰ সাহস আছে। যিসকল লোকে এই ৰাষ্ট্ৰীয় পতাকাৰ গৌৰৱ, এই পতাকাৰ সন্মান ৰক্ষা কৰিছে, দেশখনক ভাল পায়, এটকা পইচাও ৰাস্তাৰ পৰাই হওক বা কাৰোবাৰ পৰাই হওক দুৰ্নীতি কৰি লোৱা নাই, তেওঁলোকেই হ'ল প্ৰকৃততে স্বাধীনতা সংগ্ৰামী। আমাৰ ভাড়াঘৰত আজিৰ দিনটোত আপোনাক আমাৰ লগত পাই আমি যথেষ্ট আনন্দিত হৈছোঁ। আহক দাদা, পতাকা উত্তোলন কৰক। উপযুক্ত নহলেও মই এই পতাকা উত্তোলন কৰিবলৈ আগবাঢ়িছোঁ, দায় দোষ হলে ক্ষমা কৰিব। আহক আহক। জন গণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা, পঞ্জাব সিন্ধু গুজরাত মারাথা দ্রাবিড় উৎকল গঙ্গা, বিন্ধ্য হিমাচল যমুনা গঙ্গা উচ্ছল জলধি তরঙ্গ, তব শুভ জাগে তব আশিষ মাগে গায়ে তব জয়গাথা, জন গণ মঙ্গল দায়ক জয় হে ভারত ভাগ্য বিধাতা, জয় হে জয় হে জয় হে জয় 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 হে ভারত মাতা কি জয়, বন্দে মাতরম, বন্দে মাতরম। আরে কুঞ্চা, এ দানব আইছে। ভিন্দেউ, দানব নহয় মানব। অ, চিৰিয়াখানালৈ পাৰি নিব। এটা কাম কৰা, তুমি মাহঁতক চিৰিয়াখানালৈ লৈ যোৱা। ভাগ হবা কোনটোত থাকে, কি কোৱা যায় বাৰু? এখেতকো সোধা নহল নহয়। ভাৰাঘৰ, পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিরিক্ত মাখনের ভরপুর, আগবাইছে সুপার ভেজমল 33 কেস কালা, সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল পান মশালা, ভিভেল সো কিসমিস মেলেটেলো, অটল অটো, গুড নাইট ফার্স্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সেল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশালা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওর আগরবাতি, চেভরোলেট বিট আৰু নিহাৰ জেসমিন। বা বা কমলবা, ভাগিন, ও ভাগিন, সে কলৈ বা গল? হ ভিন্দেউ, এই সময়ত আপুনি ঘৰত? হোৱাট ডু ইউ মিন বাই এই সময়ত ঘৰত? মোৰ নিজৰ ঘৰ ইয়াত, এই সময় সেই সময় বুলি কি কথা আছে?
মই যেতিয়াই তেতিয়াই থাকিব পাৰোঁ, পাৰোঁনে নহয়? পাৰে পাৰে। নহয়, মই মানে সুধিব খুজিছিলোঁ, চাকৰিলে নগ'ল? ভয় লাগে বুজিছা, ছিটুৱেশ্যন তামাম খাৰাপ। পুলিচে বোলে এই পাৰ্চ, মানে এই যে সৰু মানি বেগটো, সেইটো আৰু এই তোমাৰ গাড়ীৰ কাগজ সেইবিলাকৰ ভিতৰতো বোলে বোম বিচাৰি ফুৰিছে। কি কৰিব, উপায় নাই। সিহঁতেও জানে যে কাগজ পাতিৰ ভিতৰত থকাবোৰ নুফুটে, কৰবলৈ ওলাই যায় হ'বলা। কি কৰিবা, জীৱনৰ সত্য বজাৰ, এইটো ভৰাব নালাগিব। তিনিটা কুঁৱা, এজনী সৰু কুঁৱা আছিলে, বিয়া দি পঠিয়াই দিছোঁ। সময়মতে কুঁৱাত মাল নপৰিলে ঘৰত হাহাকাৰ লাগি যাব। তুমি বহা। হয় হয়। আৰু শুনছা, এই দানৱ আহিছে। ভিনদেউ, দানৱ নহয়, মানৱ। একেই কথা। তুমি আহিলা? মই আকৌ এখেতে এনেই হুলস্থুল কৰি আছে বুলি ভাবিলো। অমন, মুন, তোমাৰ কথাই পাতি আছিলো আমি। আচ্ছা ৰবাচোন, তুমি যে কাষ্টমাৰ বিচাৰি গলা, সেই পিটনীখন কোনে কিনিবহে? পিটনী? গুৱাহাটীখন প্ৰথমতে আছিল কি পিটনী? আমাৰ নিচিনা মানুহবোৰেই গুৱাহাটীখন এনেকুৱা কৰি দিলো। আচ্ছা, কাষ্টমাৰ পোৱা নাই ন? হ'ব, মই বেলেগ এডোখৰ মাটি চাই দিম। বাইদেউ, এটা কথা কওকচোন, আপোনালোকৰ ঘৰৰ পৰা ওলাই গৈ, মানে দুঘৰমান গৈ, অকণমান পিছলৈ যে আছে মানুহঘৰ, সেইখিনি কাৰ মাটি? ৱালখন যে দিয়া আছে, গেটখন যে আছে। অঁ, আমাৰ কেওটৰ। কিয় সুধিলা? চিনাকি নে? চিনাকি বুলিয়ে ক'ব পাৰা, আমাৰ ঘৰলৈ আহিয়ে থাকে। আমাৰ এখেতেহে অকণমান দেখিব নোৱাৰে। বাইদেউ, মানুহজনক মই এবাৰ লগ কৰিব লাগিব, মানে খালী মাটি পৰি থকা দেখিলে মোৰ লোভৰ পানী পৰি যায়, একেবাৰে নিজৰ কৰি ল'বলৈ মন যায়। মানুহবিলাকৰো যে লোভবোৰ বেলেগ বেলেগ ন? হয় হয় হয়। আচ্ছা, তুমি বহা, মই চাহ একাপ বনাম। চাহ বনাব নালাগে, মই মানে ভাগিনক লৈ মাটি এডোখৰ চাবলৈ যোৱাৰ কথা আছে। অ' হয় নেকি? অঁ, তুমি ৰোৱা, মই তাক। ঠিক আছে বাৰু। আচ্ছা বিক্ৰম, ক'ত আছা তুমি? অঁ অঁ, আমি প্ৰথমতে বশিষ্ঠলৈ যাম আৰু তাৰপাছত কামাখ্যালৈ। আমি ওলালোৱে। এটা কাম কৰা, তুমি ইমিডিয়েটলি বশিষ্ঠলৈকে আহি যোৱা। মই আকৌ চব চিনি নাপাওঁ নহয়, বেলেগ আৰু জেগাও নাই অ' নিবলৈ। অঁ, চিৰিয়াখানালৈ পাৰি নিব। এটা কাম কৰা, তুমি মাহঁতক চিৰিয়াখানালৈ লৈ যোৱা। কালি সন্ধিয়া বাৰু মই মাহঁতক পঠিয়াই দিম। আহ, দেৰি নকৰিবা, আমি ওলালোৱে। আহ আহ। এইখনতে যাবি নেকি? অঁ দেউতা, আমি এইখনতে যাম। ৱা, ইমান কিয় খৰচ কৰিব লাগে অ? এইখনত ভাড়া দিব নালাগিব জানো? এই বাছতে যাব পাৰিলোহেঁতেন। অঁ, ভাড়া গাড়ী বুলি ক'লে মোৰ ভয়েই লাগে। হ'ব, তহঁত উঠচোন, এইখন মোৰ গাড়ী নহয় নহয়, লগৰ এটাৰহে গাড়ী, ভাড়া দিব নালাগে নহয়। হয় নেকি? অঁ, এই ৰাউতা, পুতেৰ জহতে অন্তত এনেকুৱা এখন গাড়ীত উঠিবলৈ পাইছা। ৰ'বহে বাবা, শুনচোন কথা এটা কওঁ, তই যধে মধে পইচাবোৰ খৰচ নকৰি সাঁচি সাঁচি তয়ো এনেকুৱা এখন ল, গাঁৱলৈও নিব পাৰিবি। বা, গাঁৱত একেবাৰে গাড়ী থকাকেইটা যিহে বাহাদুৰী। হ'ব হ'ব, তহঁত উঠচোন, পাছত এইবোৰ কথা পাতিম। যায় বাৰু, এখেতকো সোধা নহ'ল নহয়। এটা কামকে কওঁ, মিছেছ কাকতিয়নীক মাতি কথাটো সুধি লওঁ। নাই, নহ'ব, সেইটোও নহ'ব, কাৰণ তেখেতে গম পালে লাজহে দিব। কি কোৱা যায় বাৰু এতিয়া, সেইফাললৈকে গৈ চাওঁচোন, সেইফালে হয় নেকি ঘৰটো? অ', তলা মই আছোঁ ন, কোৱা যায়, গ'লগৈ নেকি বাৰু? কাকতিয়নী ভাড়া ঘৰত মানুহবোৰো থাকে কেইদিন, যাবলৈ হয়ে, চাহ চিনাকি ভালকৈ হ'বলৈকে নাপায়। অ', ওপৰতো থাকিব পাৰে, তাতো চাই আহোঁগে বাপেকে এবাৰ। হেৰি হয়নে? হে হেৰি, কেনে গ'ল বাৰু এওঁ? বাৰু
হাতীমুৰিয়া ৰুমৰ পৰা এগৰাকী কোন মাইকী মানুহ ওলাই গৈছে? কি চলিছে এইবোৰ? মানে দেখোন হেৰি বৰাণী, আপুনি যে হাতীমুৰিয়াৰ ৰুমত, কথাটো কি? কথা অ কিয়, এ মতা মানুহ হ'ল বুলি এনেকে শুব লাগেনে বাৰু? চাওক, মতা মানুহ অকলে থকা ৰুমত মাইকী মানুহ যে সোমাব নালাগে সেই কথাটো আপুনি নাজানে নেকি বাৰু? কওকচোন, নে চৰিত্ৰৰ নট কিবা ঢিলা হ'ল? হেই, যি টি কথা নবলকিবচোন। মই মানে বুঢ়া বুঢ়ীহালৰ লগত চিনাকি হ'বলৈ আহিছিলোঁ। বৰ ভাল বোলে, যিয়ে আহে টোপোলা এটা দি পঠায়। আমাৰ এখেতো আহিছিল নহয়, টোপোলা এটা দি পঠাইছিল। এদাই হ'ল, তাৰ মানে আৰু নিবলৈ আহিলে? হয়, নহয় নহয়, চিনাকি হ'বলৈ আহিছোঁ। মা লগৰ মা, মাহী লগৰ মাহী, আৰু পিছে নাইচোন। চাওক বৰাণী, লুকুৱাব নালাগে, মই আপোনালোকৰ কথা চব জানো। আপোনালোকে এনেকেই খাই খাই চলি আছে, এওঁ কি কয়, ফকতীয়া। এ হ'ব, এনে একেবাৰে সৎগৰাকী ওলাইছে, ভাতিয়া অহা পা বোলে বজাৰ কৰাই নাই, ভাতিয়া ঘৰ পাই চলি আছে, কথা ক'বলৈ আহিছে, ভাতিয়াক চুহি চুহি খাইছে। আহোঁ, কোনফালে যাব লাগে অ? নাই, ময়ো নাজানো, মই আজি প্ৰথমেহে আহিছো। এইবোৰলৈ আহিবলৈ মাইকী মানুহবোৰৰ হেঁপাহ থাকিব লাগে, তেহে মতা মানুহবোৰ আহিবলৈ সুবিধাটো পায়। বাইশ আগষ্টৰ পৰা ৰঙত উপভোগ কৰক দুখনকৈ নতুন ধাৰাবাহিক উমল সম্বন্ধৰ এক আত্মিক বান্ধোন পিতা পুত্ৰ, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত। এগৰাকী সহজ সৰল নাৰীৰ এক অসাধাৰণ কাহিনীৰে আবেলিৰ ৰামধেনু, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8:30 বজাত। উপভোগ কৰক আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত। কিনো জুমি জুমি চাই আহিছা হে, ভালকৈ বহি আহিব নোৱাৰা নেকি? তোমালোকৰ নিচিনা মানুহক এনেকুৱা গাড়ীত উঠাবই নালাগে। ৰ'বচোন, ইমান ওখ ওখ ঘৰবিলাকত মানুহবোৰ বাৰু কেনেকে উঠে, তাকেহে চাইছো। হেৰা, আমি থকা ঘৰটোত জখলাডাল আছেনে নাই? আছে। এইবোৰ ঘৰটো ঠিক তেনেকুৱা জখলাই থাকে। অ' হয় নেকি? অ বিক্ৰম, তুমি পালাহিনে? আহা, আমি পামেই এতিয়া, আহা সোনকালে আহা। তই হবলৈ ইয়ালৈ আহিয়ে থাক। অ দেউতা, মইনো ইয়াত আহিবলৈ সময় পাওঁ ক'ত, কামৰ পৰা আজৰি পালেহে আহিব লাগে, বুজিছ? মাজে মাজে আহি সেৱা চেৱা কৰিব লাগে, তেতিয়াহে ঘৰখনত শান্তি হয়। অ ৰবিচোন, কোনফালে যাব লাগে অ? নাই, ময়ো নাজানো, মই আজি প্ৰথমেহে আহিছোঁ। এইবোৰলৈ আহিবলৈ মাইকী মানুহবোৰৰ হেঁপাহ থাকিব লাগে, তেহে মতা মানুহবোৰ আহিবলৈ সুবিধাটো পায়। মোৰ হ'বলৈ হেঁপাহ নাই। হেল্ল', অ কোৱা, মই ইয়াতে আছোঁ, মানে অফিচৰ কামত মই অলপ চাইটলৈ আহিছোঁ। কি ক'লা, ফুৰিবলৈ গৈছা? ভালেই কৰিছা, ফুৰা ফুৰা, মই পৰহিলৈ গৈ পাই যাম আৰু। আচ্ছা হ'ব দিয়া বাৰু। ছাৰ ছাৰ, ডাঙৰ কথা হ'ল। নহয়, মানে মোৰ এছিষ্টেণ্টটোহে। ঠিক আছে, মই পিছত ফোন কৰিম দিয়া। ইমান জোৰকৈ চিঞৰিবলৈ কিহে পাইছিল, এতিয়াই ধৰা পৰি গ'লো হয়। চিঞৰাটো বাদ দিয়ক, ইয়াত। ইয়াত কি? ইয়াত বাইদেউ আহিছে, সেইফালৰ পৰা ফোন কৰি আহি আছে। বাইদেউ, এটা কাম কৰা বিক্ৰম, তুমি মাহঁতক ইয়াৰ পৰা এতিয়াই লৈ যোৱা, মই গাড়ী ঘূৰাওঁহে, আৰু মাহঁতে সুধিলে ক'বা ইয়াতে বৌমেন্দা ওলাইছে বুলি। ঠিক আছে, বলা বলা বলা।
বৰা মই আপোনাৰ ওচৰলৈকে আহিছিলোঁ। আপোনাৰ ওচৰলৈকে যাবলৈকে ওলাইছিলোঁ। হেৰি মোলৈ এটা জাইগান্টিক ফোন আহিছে। মোলৈও আহিছে নহয়। জাইগান্টিক? অ জাইগান্টিক। ছাৰে যি দম দিছে নহয় এতিয়া ছাৰৰ ওচৰত খাৰা হবলৈ কৈছে। কো যিহে গালি পাৰিছে কৈছে ৰাস্তাত থিয় হৈ মানুহক দম দিবলৈ আহিছো। মোৰ ছাস্পেণ্ড হোৱাটো খাটা। চাকৰিলৈ কিমান দিন যোৱা নাই তাৰো হিচাপ কৰিছে। অ বৰা আমিনো কাক কেতিয়া দম দিলো? অ আমিতো কাকো কেতিয়াও দম দি পোৱা নাই। অৱশ্যে সেই ল'ৰাটোক অকণমানকে দম এটা দিছিলো। অ বৰা এতিয়া কি হব? চাকৰিটো গ'লে খাম কি? এবাৰ ছাস্পেণ্ড হৈ জীৱনৰ তিতা টেঙা জ্বলা চব পাই থৈছো। বুজিছে? সেই ল'ৰাটোৱে কিবা লগাইছে। অ লোকেল টেক্স বিচৰাৰ কথাও কৈছে নহয়। বাপৰে এনেকুৱা পৰ্যায় পালেগৈ ভবাই নাছিলো। অ বৰা কি কৰিব এতিয়া? সেইটো সৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰবেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা বিবেল চো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জেসমিন।